এই মুহূর্তে তো অসম বাখিক রাইজক দিবলৈ কৈছো ডাঙৰ খবৰ। ইশ্রম কার্ডৰ টকা এতিয়া আপোনকৰে স্মার্টফোনৰ হাতে আপুনি চাব পাৰিব আপোনকৰ টকাটো একাউণ্টত সোমালেনে। অতি সোনকালে আপোনালোকে কমেন্ট কৰক, আপোনালোকৰ মোবাইল ফোনৰ জৰিয়তে চেক কৰিব পাৰিব আপোনালোকৰ ইশ্রম কার্ডৰ কিমান টকা সোমাইছে। ইয়াতে আপোনালোকে দেখা পাইছে একাউণ্ট ষ্টেটমেণ্ট, আপুনি ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে তলত দেখাব আপোনালোকৰ ওচৰত সম্পূৰ্ণকৈ এনেকুৱাকৈ আহি যাব। এতিয়া তলত চাওক, ইয়াতে ইন্ট্ৰডাকশ্যনটোৰ তলত দি আছে। প্ৰথমত চাব ইয়াতে ইণ্টাৰিয়ৰ 12-digit পেনশন একাউণ্ট নাম্বাৰ, ইণ্টাৰ ছাবস্ক্ৰাইবাৰ নাম্বাৰ, চিলেক্ট দ্য জেণ্ডাৰ, চিলেক্ট দ্য অথেণ্টিকেট টাইপ। ইয়াতে কিন্তু আপোনালোকক সম্পূৰ্ণকৈ দেখা পাইছে ইয়াতে মোৰ মোবাইল স্ক্ৰলত। আপোনালোকে কিন্তু মোবাইল ফোনৰ জৰিয়তে চেক কৰিব পাৰিব আপোনালোকৰ ইশ্ৰম কাৰ্ড থকা ব্যক্তিসকলৰ টকাটো কিমান টকা সোমাইছে বেংক একাউণ্টত। চ' কেনেকুৱাকৈ চাব আহক আপোনালোকক সম্পূৰ্ণকৈ দেখাই দিওঁ। আপুনি প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপুনি চাৰ্চ কৰি দিব ইশ্ৰম। এইখিনি লিখি আপুনি চাৰ্চ কৰিব। চাৰ্চ কৰিলে তলত স্ক্ৰীন কৰি দেখাব ইয়াতে ইশ্ৰম .gov.in। আপুনি এইখন লিংকতে ক্লিক কৰিব। এতিয়া চাওক আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ আহিব। ওপৰত দেখাব থ্ৰীডত ক্লিক কৰিব। তলত স্ক্ৰীন কৰি দেখাব ইয়াতে ডেস্কটপ চাইট। আপুনি প্ৰথমতে ডেস্কটপ চাইটৰ পেজটো অ'পেন কৰি লৈ ল'ব। লৈ লোৱাৰ পিছত তলত স্ক্ৰীন কৰিব। স্ক্ৰীন কৰি দেখাব ইয়াতে এটা অপশ্যন দেখা পাইছে আপুনি ৰেজিষ্টাৰ আন মানদান .in। আপুনি ইয়াতে ক্লিক কৰিব। আপুনি যেতিয়া ইয়াতে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে সম্পূৰ্ণকৈ আপোনালোকৰ ওচৰত আন এটা পেজ খুলি যাব। ডিয়াৰ ভিউৱাৰ্ছ, ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰতে কোনো সৰু ৰিকুৱেষ্ট। যদি আপুনি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনে ক্ষেত্ৰত এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে, তেনে ক্ষেত্ৰত আপোনালোকক বহুত বহুত ধন্যবাদ। এতিয়া চাওক আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ আহিব। আপুনি তলত স্ক্ৰীন কৰি দেখাব ইয়াতে এটা অপশ্যন দেখা পাইছে ছাৰ্ভিচ বুলি। তলত চাব ইয়াতে ছাৰ্ভিচ। আপুনি ছাৰ্ভিচত ক্লিক কৰিব। যেতিয়া ছাৰ্ভিচত ক্লিক কৰি দিব, দেখাব ইয়াতে বহুকেইটা অপশ্যন আপোনালোকৰ ওচৰত চৈ থাকিব। ইয়াতে চাব ডনেট এ পেঞ্চন, আপুনি ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অল অফ মাই লৰিং ল'ব। ইয়াতে দেখাব আপোনালোকৰ ওচৰত যদি এনেকুৱাকৈ কোনো ধৰণৰ প্ৰভাৱ আহি যায়, জাষ্ট আপুনি অ'কে কৰিব। অ'কে কৰাৰ পিছত অল অফ মাই ৱেইট কৰিব, দেখাব আপোনালোকৰ ওচৰত লৰিং ল'ব। এতিয়া চাওক তলত স্ক্ৰীন কৰিব, দেখা পাব এনেকুৱাকৈ পেজটো অহাৰ পিছত দেখা পাব ইয়াতে লেফ্ট চাইডত এটা থ্ৰী লাইন দেখা পাইছে। থ্ৰী লাইনত ক্লিক কৰিব, তলত স্ক্ৰীন কৰিব। স্ক্ৰীন কৰি দেখা পাব ইয়াতে আপোনালোকৰ ওচৰত এনেকুৱাকৈ পেজটো অহাৰ পিছত ইয়াতে এটা অপশ্যন দেখা পাইছে আপুনি ছাৰ্ভিচ। আপুনি ছাৰ্ভিচত ক্লিক কৰিব। ছাৰ্ভিচত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ আপোনালোকৰ সম্পূৰ্ণকৈ পেজটো আহি যাব। ইয়াতে চাব ইয়াতে ইনৰলমেণ্ট, ডনেট এ পেঞ্চন, ইয়াতে সম্পূৰ্ণখিনি কিন্তু আপোনালোকৰ পেজটো দেখা পাইছে। ইয়াতে চাব আপোনালোকৰ এটা অপশ্যন দেখা পাইছে একাউণ্ট ষ্টেটমেণ্ট। চ' ইয়াৰ পৰা আপোনালোকক সম্পূৰ্ণকৈ দেখাব আপোনালোকৰ একাউণ্টত কিমান টকা সোমাইছে। নিজেই কিন্তু চেক কৰিব পাৰিব মোবাইল ফোনৰ জৰিয়তে। জাষ্ট আপুনি দেখাব ইয়াতে চেক ক্লাইম ষ্টেটাছ, ইয়াৰ পৰা আপোনালোকৰ ষ্টেটাছটো চেক কৰিব পাৰিব। জাষ্ট আপুনি ইয়াতে একাউণ্ট ষ্টেটমেণ্টত ক্লিক কৰিব। যেতিয়াই ক্লিক কৰিব আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ আহি যাব। এতিয়া চাওক আপোনালোকৰ যিকোনো একাউণ্ট নম্বৰ হয় ইয়াতে আপোনালোকে আবেদন কৰিছিল, চাব ইয়াতে একাউণ্ট ষ্টেটমেণ্ট চোৱাৰ কাৰণে ইণ্টাৰ পেঞ্চন একাউণ্ট নাম্বাৰ, ইয়াতে পেঞ্চনৰ একাউণ্ট নম্বৰটো বহাই দিব। তাৰপিছত দেখাব ইয়াতে ইণ্টাৰ ছাবস্ক্ৰাইবাৰ নেম, যোনজন ব্যক্তিৰ সেইখন চেক কৰিব সেইজন ব্যক্তিৰ নেমটো ইয়াতে বহাই দিব। বহাই দিয়াৰ পিছত তলত দেখাব ইয়াতে আপোনালোকৰ চিলেক্ট জেণ্ডাৰ, ইয়াৰ পৰা দেখাব জেণ্ডাৰটো চিলেক্ট কৰিব, পুৰুষ নে মহিলা, যিটো হয় আপুনি চিলেক্ট কৰি ল'ব। লৈ লোৱাৰ পিছত তলত দেখাব ইয়াতে মোৰ কেপচা, চ' এইখন কেপচাটো আপুনি ইয়াতে বহাই দিব। বহাই দিয়াৰ পিছত দেখাব ইয়াতে আপুনি OTPটো চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত দেখাব ইয়াতে এটা বক্স দেখা পাইছে, এইখন বক্সত ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে তলত দেখাব ইয়াতে প্ৰচিড বুলি এটা অপশ্যন থাকিব। যিহেতু ইয়াতে মই একো ফিল কৰা নাই, তাৰ কাৰণে এনেকুৱাকৈ আহি গৈছে আপোনালোকক সম্পূৰ্ণকৈ ফিল কৰি দেখাই আছোঁ। এতিয়া চাওক সম্পূৰ্ণকৈ কৰাৰ পিছত দেখাব ইয়াতে প্ৰচিড বুলি এটা অপশ্যন দেখা পাইছে, আপুনি প্ৰচিড বাটনত ক্লিক কৰিব। যেতিয়া আপুনি প্ৰচিড বাটনত ক্লিক কৰিব, সম্পূৰ্ণকৈ আপোনালোকৰ ষ্টেটাছটো আহি যাব, আপোনালোকৰ কিমান টকা সোমাইছে। যদি সোমাইছে নিশ্চয় কিন্তু আপোনালোকে এনেকুৱাকৈ চেক কৰি পাৰিব নতুন পদ্ধতিৰ মাধ্যমতে। বন্ধুসকল, আজিৰ মূল ভিডিঅ'খনত আপোনালোকক এইখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো অহা হেল্পফুল, তেনে ক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱসকলক বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।